নমস্কাৰ ছাগল মেলাটো চেনেলটো লৈ ত' বন্ধু বান্ধৱীসকল যোৱাকালি এছ এছ চি জি ডিৰ মেডিকেলটো ষ্টাৰ্ট হৈছে যোৱাকালি বাৰ ছেপ্টেম্বৰ আছিল আৰু আজি হৈছে তেৰ তাৰিখ ত' যোৱাকালি কেনেকৈ মেডিকেলটো কৰিলে কি কি কৰিলে বা কিমানদৰে মেডিকেলটো কৰিছে আৰু লগতে ডকুমেণ্টছ কি কি বিচাৰিছে সকলোখিনি ক'বলৈ চেষ্টা কৰিম আপোনালোকক আৰু গুৱাহাটীত যিটো ন মাইল কেম্প আছে আৰু লগতে আই টি ইউ পি যিটো কেম্প আছে জালুকবাৰীৰ ওচৰতে হয় তো সেই দুটা কেম্পৰ খবৰ পাইছোঁ অলপমান তো আপোনালোকক ক'বলৈ চেষ্টা কৰিম সেইখিনি গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব তেনে বাৰু ভিডিঅ'টো আৰম্ভ কৰোঁ তো বন্ধু বান্ধৱীসকল প্ৰথমতে কৈ দিওঁ যে ডকুমেণ্ট কি কি বিচাৰিছে তো বন্ধু বান্ধৱীসকল মই ডকুমেণ্টৰ ওপৰত ভিডিঅ' বনাইছিলোৱেই যে ডকুমেণ্টছ কি কি লৈ যাব তো তাত যদি সেইটো ভিডিঅ' চাইছে তেনেহ'লে আপোনালোকে তেতিয়া একো চিন্তা নাই সেইটো ভিডিঅ' চাব আপোনালোকে আৰু ডকুমেণ্টছটো তাত মই যেনেকুৱা কৈছিলোঁ যে অ' বি চিত এইখন লাগিব এছ টি এছ চিত সেইখন লাগিব তো যিখিনি কৈছিলোঁ ডকুমেণ্টছ পূৰা একদম সেইখিনিয়ে বিচাৰিছে বাকী একো বিচৰা নাই আৰু যিটো এণ্ট্ৰি টাইমত তো আপোনালোকে এডমিট কাৰ্ডটো হাতত ল'ব আৰু পান কাৰ্ড বা আধাৰ কাৰ্ডটো এটা হাতত ল'ব আৰু ভিতৰত যোৱাৰ পিছত মানে যোৱাকালি নৰ্মাইলৰ কথাটো কৈ দিছোঁ যে নৰ্মাইলত মানে চাৰে সাতটাৰ পৰা মানে ৰখিব দিছে তো ফাৰ্ষ্ট দিনা অলপমান দিলে হয়েই ত' বহুত মানে প্ৰচেছ থাকে ফাৰ্ষ্ট দিনা অলপ টানো হয় কৰিবলৈ ফাৰ্ষ্ট দিনা হয়তো ৰাণিঙতো যিদিনা ফাৰ্ষ্ট দিনাখন আছিল তো সেইদিনা অলপমান মানে টান হৈছে আৰু মানে প্ৰচেছটো অলপ দীঘল হৈছে মানে সেইদিনা অলপ শ্ল' হৈ গৈছে তো সেইকাৰণে অলপ টাইম লাগিছে তো যোৱাকালিও মানে নৰ্মাইলত বহুত টাইম লাগিছে ত' ত' আমাৰ যোৱাবাৰ যেনেকুৱা কৰিছিল তো এইবাৰ তেনেকুৱা কৰাই নাই তো এইবাৰ অলপ টানো হৈছে মেডিকেলটো শুনা মতে আৰু ডকুমেণ্টছ ভেৰিফিকেশ্যনটো বাৰটামানত বজাতে হৈছিল ন মাইলত আৰু কিন্তু আমাৰ যোৱাবাৰ নটাৰ আগতে মানে ডকুমেণ্টছ ভেৰিফিকেশ্যন হৈ গৈছিল নটাৰ বা দহটাৰ আগত হৈ গৈছিল কমপ্লিট ডকুমেণ্টছ ভেৰিফেচনখিনি আমাৰ যিকেইটা ল'ৰা আছিল ষাঠিজন ল'ৰা তো হৈ গৈছিল সকলোৰে আৰু মেডিকেলটোৰ কথা কৈলোঁ তো মেডিকেলটো মানে যোৱাবাৰ কেনেকুৱা কৰিছিল আমাক মানে বহিবা দিছিলো ষাঠিজন ল'ৰাক তাৰে ত্ৰিছটা বেলেগ ত্ৰিছটা বেলেগ তো আমাক ত্ৰিছজন বহিছিলোঁ ত' বহঁতে ডক্টৰ দুজন আছিল তো দুজন চাৰিজন আছিল ট'টেল মানে এজন লগত এজন মানে হেল্পাৰ আছিল তো তো ট'টেল চাৰিজন আছিল আৰু প্ৰথমতে যদি চকু চাব দিছে তো চকুৱে চাইছে সকলোৰে তাৰপিছত যদি নাক চাব দিছে তো নাকে চাইছে সকলোৰে আৰু যদি প্ৰথম মানে ডিষ্টেঞ্চ চাব দিছে তো ডিষ্টেঞ্চ চাই গৈছে সকলোৰে আৰু যদি দাঁত চাব দিছে তো দাঁতে চাই গৈছে সকলোৰে কিন্তু এইবাৰ তেনেকুৱা কৰা নাই এইবাৰ মানে এ এজন ল'ৰাৰ মানে ত্ৰিছ মিনিট চল্লিছ মিনিটমান কৰিছে মানে মানে যোৱাবাৰ যদি এটা পাৰ্ট চাইছে তো সকলোৰে এটা পাৰ্টটো চাই গৈছে কিন্তু এইবাৰ গোটেই বডিটো মানে চাইছে মানে একেলগে এটা ল'ৰাৰ একেলগে চাইছে এবাৰতে মানে পিছত আৰু মানে সেইজন ল'ৰাক মতা নাই তো ডিষ্টাটো চাব দিছে কালাৰ দুজন চাব দিছে দাঁত চাব দিছে আৰু নাকটো চাইছে একেলগে চাইছে পূৰা একদম কমপ্লিট মানে একেলগে চাইছে কিন্তু যোৱাবাৰ তেনেকুৱা কৰা নাছিল কিন্তু যোৱাবাৰ যোৱাবাৰ কৰি এইবাৰ অলপ টানহে হৈছে মোৰ মতেদি ক'ব গ'লে কাৰণ যদি একেবাৰে গোটেইখিনি চাই ত' অলপ মানে ভয়ো লাগি থাকে আৰু অলপ মানে টানো হৈ যায় তো আপোনালোকে ভয় খাব নালাগে হ'লেও যদি আপোনালোকে গোটেইখিনি ফিট আছে তো তেনেহ'লে আপোনালোকৰ একো কথা নাই আৰু একদম ভয় নকৰিব যদি ভয় কৰে তেতিয়াহ'লে আমাৰ আপোনালোকৰ প্ৰব্লেমেই হ'ব তো এইখিনিয়ে আছিল ত' এইখিনিয়ে আছিল নৰ্মাইলৰ কথা কৈলোঁ মই আৰু আই টি বি যিটো কথা কৈছোঁ মই আই টি বি ৰো অলপমান টান হৈছে আই টি বি ৰো মানে যোৱাকালি এজন ল'ৰা আছিল ত' তেওঁলোক মানে বাৰটামান বজাতহে মানে ওলাইছে বাহিৰত ত' বহুত মানে শ্ল' হৈছে তাত প্ৰচেছটো তো কি ক'ব আৰু মানে ফাৰ্ষ্ট দিনা প্ৰচেছটো অলপ শ্ল' হয়েই কাৰণ বহুত মানে মিলাবলৈ অলপ টান হৈ যায় ফাৰ্ষ্ট দিনাখন কিন্তু লাহে লাহে যিমানে টাইম যাই থাকিব তো সিমানে মানে স্পীড হৈ আহি থাকিব তো অহাকালি বা পৰহি মানৰ পৰাই মানে স্পীড হৈ আহি থাকিব কিন্তু এই দুদিনমান অলপ শ্ল' হয় যে মানে কিন্তু আপোনালোকে বেছি ভয় নাখাব আৰু ত' যদি ভয় খায় তেনেহ'লে আপোনালোকৰে মানে বেছি ইমান আনফিট হৈ যাব পাৰে বা ৰি মেডিকেল পাব পাৰে তো সেইকাৰণে বেছি ভয় নাখাব একদম ভালদৰে যাব ভালদৰে মেডিকেলটো দি আহিব আৰু আৰু যদি কিবা আপডেট আহে তো আপোনালোকক মই জনাবলৈ চেষ্টা কৰিম তো তো আজিলৈ এইখিনি আছে যদি ভিডিঅ'টো ভাল আছে তেনেহ'লে প্লিজ লাইক কৰি দিব আৰু চেনেলটো নতুন ছাবস্ক্ৰাইব কৰিব তেন্তে আজিলৈ আহিছোঁ ভিডিঅ'ৰ চবেই ধন্যবাদ